হয়, নিশা 10:30 বাজিছে। এইখিনি সময়ত ডিব্ৰুগড় সদৰ থানাত উপস্থিত আছোঁ আৰু সদৰ থানাত মই নিউজ 18ৰ জেছিম আহমেদ আৰু মোৰ সতীৰ্থ সাংবাদিক উপাসনা বৰুৱা আছে। আৰু এইখিনি সময়ৰ প্ৰাইম ইছ্যু হৈ আছে ডিব্ৰুগড়ত, সেয়া হৈছে চুমি বৰা আৰু বিশাল ফুকনৰ যিটো গোচৰ, সেই গোচৰৰ তদন্ত প্ৰক্ৰিয়াৰ যি প্ৰচেষ্টা চলি আছে ডিব্ৰুগড় আৰক্ষীৰ, আৰু আৰক্ষীৰ জালত নপৰা আচলতে চুমি বৰাক বিচাৰি আৰক্ষীয়ে আজি 10টাকৈ প্ৰায় 10টাকৈ দিন সন্ধান চলাইছিলে। আৰু কিন্তু আৰক্ষীৰ হাতত আচলতে ধৰা দিয়া নাছিলে চুমি বৰাই, কিন্তু হঠাৎ আজি চুমি বৰাই ডিব্ৰুগড়ৰ আৰক্ষী বা গুৱাহাটী আৰক্ষীৰ ওচৰত আচলতে আত্মসমৰ্পণ বা ধৰা দিব বুলি নিজেই প্ৰকাশ কৰিছে। তাৰ পাছতেই ডিব্ৰুগড়ৰ সদৰ থানাত তৎপৰতা ব্যাপকভাৱে বৃদ্ধি পাইছে। এটা দীঘলীয়া আচলতে অভিযোগ থকা এটা স্কেম, যি স্কেমত আচলতে বিশাল ফুকন নামৰ এজন যুৱকে ডিব্ৰুগড়ৰ এই গোটেই ঘটনা আচলতে যি স্কেম চলাই নিছিলে বুলি অভিযোগ উত্থাপিত হৈছিলে। আৰু তাৰ পাছতেই আচলতে এগৰাকী কৰিঅ'গ্ৰাফাৰ, জনপ্ৰিয় কৰিঅ'গ্ৰাফাৰ চুমি বৰাৰ নাম সাঙুৰ খাইছিলে। অৱশ্যে সেইসমূহ আচলতে অভিযোগ আছিলে। পৰৱৰ্তী পৰ্যায়ত আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়ালৈ আনিলে আৰু চুমি বৰাক আৰক্ষীয়ে বিচাৰি সন্ধান চলালে। বিশাল ফুকন গ্ৰেপ্তাৰ হোৱাৰ পাছতেই আচলতে পৰৱৰ্তী পৰ্যায়ৰ যেতিয়া তথ্যবোৰ পোহৰলৈ আহিছিলে, তেতিয়াই চুমি বৰাক আচলতে আৰক্ষীয়ে সন্ধান বিচাৰিছিলে। বিভিন্ন সময়ত চুমি বৰা ক'ত আছে, কেনেকৈ আছে, তাৰ সন্ধানত আৰক্ষী প্ৰত্যেকবাৰে আচলতে ওচৰলৈ গৈ পুনৰ এবাৰ আকৌ ঘূৰি আহিব লগা হৈছিলে। আৰক্ষীয়ে যি সূত্ৰ লাভ কৰিছিলে বা তথ্য লাভ কৰিছিলে সেয়া কিন্তু পৰ্যাপ্ত নাছিল। আৰু এনেদৰে আচলতে বিফলতাৰ 10টা দিন অতিক্ৰম কৰাৰ পাছত, প্ৰায় 9-10 দিন অতিক্ৰম কৰাৰ পাছত আজি চুমি বৰাই নিজেই এক ভিডিঅ' যোগে নিজক ক'লে যে মই আজি আত্মসমৰ্পণ কৰিম। আজি সন্ধিয়াৰ পৰা ইয়াৰ এই বিষয় লৈ চৰ্চা হৈ আছে আৰু সেই চৰ্চাৰ কেন্দ্ৰবিন্দুৰ স্বৰূপে ডিব্ৰুগড় সদৰ থানাত আজি 10 বজাতে, নিশা 10 বজাতো আৰক্ষীৰ ব্যাপক তৎপৰতা দেখা গৈছে। অতিৰিক্ত আৰক্ষী অধীক্ষক যিগৰাকী বিশাল চুমিক যিটো গোচৰৰ তদন্ত প্ৰক্ৰিয়াত থকা সেজল আগৰৱাল ইয়াত উপস্থিত আছে আৰু অন্যান্য আৰক্ষীৰ শীৰ্ষ মহলৰ বিষয়াসকল উপস্থিত আছে। এই তদন্ত প্ৰক্ৰিয়া প্ৰথমতে আৰক্ষীয়ে চলাই নিয়াৰ পাছতে বিশেষভাৱে SIT গঠন কৰি দিয়া হৈছিল। সংযুক্ত পৰাখৰৰ নেতৃত্বত কেইবাজনীয় শীৰ্ষ আৰক্ষী বিষয়াৰ এক আচলতে SIT গঠন কৰা হৈছিল। আৰু SIT গঠন কৰাৰ পাছতে তৎপৰতাৰে আৰক্ষীয়ে ব্যৱস্থা, সেই SIT দলটোৱে তৎপৰতাৰে ব্যৱস্থা গ্ৰহণ কৰিছিলে। আৰু তাৰ পাছত প্ৰথমটো সফলতা ব্ৰেক থ্ৰু হিচাপে আৰক্ষীৰ হাতত আচলতে ধৰা পৰিছিলে। দুজন তাৰ্কিক যি চুমি বৰাৰ স্বামী আৰু তাৰ্কিক আৰু চুমিক পলাই দিয়া বা আশ্ৰয় দিয়াত দুজন লোক ধৰা পৰিছিলে। সেই লোক দুজন বোকাখাতৰ পৰা ধৰা পৰিছিলে। আৰু ধৰা পৰাৰ পাছতেই মেজৰ ব্ৰেক থ্ৰু আচলতে এই গোটেই গোচৰটোত চুমি বৰাক বিচাৰি যি সন্ধান চলাইছিলে তাত আটাইতকৈ মেজৰ ব্ৰেক থ্ৰু হিচাপে পৰিগণিত হৈছিলে। তাৰ পাছতেই তাৰ্কিকৰ যিগৰাকী ভাতৃ, তাৰ্কিকৰ ভাতৃ অম্লানক বিহাৰৰ দৰে আচলতে বহিৰাজ্যত আছে, তেওঁক ধৰা পেলাইছিলে আৰক্ষীয়ে। ধৰা পেলোৱাৰ পাছতে আজি হঠাৎ আৰু সেয়া ভাতৃগৰাকীক আজি দিনটোত ধৰা পেলাইছিলে অম্লানক, তাৰ্কিকৰ ভাতৃক। তাৰ পাছতে কিন্তু আৰক্ষীয়ে চুমি বৰাৰ এই আচলতে যি চুমি বৰাই আত্মসমৰ্পণ কৰিব বুলি এক যি বিষয় ওলাইছে, সেই বিষয়ত নিজেই চুমি বৰা পোহৰলৈ আহিছিলে। বিভিন্ন সময়ত কথা ওলাইছিলে যে চুমি বৰা বহিৰাজ্যত আছে, বহিৰাষ্ট্ৰত আছে। ডিব্ৰুগড়ৰ আৰক্ষীৰ এটা দল অৱশ্যে ওলাই গৈছে, তৎপৰতে আমি দেখিবলৈ পাইছোঁ। ডিব্ৰুগড়ৰ সদৰ থানাৰ যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া ৰাজু বাহাদুৰ ছেত্ৰীকো আমি দেখিছোঁ, আৰু আৰক্ষীৰ শীৰ্ষ বিষয়া আছে ডিব্ৰুগড়ৰ আৰক্ষীৰ যি শীৰ্ষ বিষয়াসকল আছে তেওঁলোককো আমি দেখিবলৈ পাইছোঁ। তেওঁলোকে পুনৰ গাড়ীখন লৈ বাহনখন ওলাই গৈছে। মই দৃশ্য দেখুৱাবলৈ যত্ন কৰিম। এইদৰে আচলতে এইখন বাহন লৈ ওলাই গৈছে। এইদৰে সঘন আহ যাহ চলিছে ডিব্ৰুগড় আৰক্ষী সদৰ থানালৈ আৰু বিভিন্ন চৰ্চ। দুখনকৈ বাহন গৈছে আৰক্ষীৰ, দুখনকৈ বাহন আমি দেখিবলৈ পাইছোঁ। হয়তো ডিব্ৰুগড় সদৰ থানাটো চুমি বৰাই কিছু সময়ৰ পাছত আচলতে আত্মসমৰ্পণ কৰিব পাৰে। অৱশ্যে ইয়াৰ নিশ্চয়তা, ইয়াত কোনো ধৰণৰ নিশ্চয়তা এতিয়ালৈকে পোৱা হোৱা নাই। আৰু এই গোটেই ঘটনা প্ৰক্ৰিয়াত কেইবাজনো লোক আচলতে আটক হৈছিলে, গ্ৰেপ্তাৰ হৈছিলে। অম্লানৰ যি প্ৰসংগ আছিলে, অম্লানে নিজে অগ্ৰিম জামিনৰ বাবে অধিবক্তাৰ লগত যোগাযোগ কৰি আছিলে। বিভিন্ন শিতানত বিভিন্ন ধৰণৰ খবৰ, বিভিন্ন ইটোৰ পাছত সিটো খবৰ আহিছিলে। চুমি বৰাৰ বিশেষকৈ সন্ধানত আৰক্ষী নামি পৰিছিলে। চুমি বৰা নেপাললৈ যোৱা বুলিও খবৰ ওলাইছিলে, বিভিন্ন সময়ত মেঘালয়ত থকা বুলিও খবৰ ওলাইছিলে, বিভিন্ন CCTV ফুটেজ পাইছিলে। আৰক্ষীয়ে আচলতে কিয় ধৰিব পৰা নাছিলে, এনেবোৰ প্ৰসংগও আহিছিলে সেইখিনি সময়ত। পৰৱৰ্তী পৰ্যায়ত চুমি বৰাৰ সন্ধান তৎপৰ হ'ল আৰু ডিব্ৰুগড় আৰক্ষীৰ যিটো দল, বিশেষকৈ সেজল আগৰৱালৰ নেতৃত্বত প্ৰথমতে আয়োগৰাকী যিগৰাকী আছিলে সেজল আগৰৱালে, তেখেতে যথেষ্ট তৎপৰতাৰে এই ঘটনাৰ তদন্ত কৰিছিলে। বিশালৰ বিভিন্ন বাহন, আচলতে বিলাসী বাহন আমি ডিব্ৰুগড় সদৰ থানাত যদি দেখুৱাবলৈ চেষ্টা কৰোঁ, এতিয়াও আছে এইসমূহ বাহন। আচলতে বিশালৰ বিলাসী কেইবাখনো বাহন আৰক্ষীয়ে জব্দ কৰিছিলে। বিশেষকৈ লাকী নাম্বাৰ 6 বিশালে এই বাহনসমূহত ব্যৱহাৰ কৰিছিলে। বিশালৰ ফোন নম্বৰো যিটো আছে সেইটো আচলতে 6 বুলিয়েই যিটো অফিচিয়েলি আচলতে ধৰা পৰে। আৰু তাৰপাছতে আৰক্ষীৰ তদন্তত বিশালে কিন্তু বিভিন্ন প্ৰসংগ কৈছিলে, ক'ত কোনে কেনেধৰণে ইনভেষ্ট কৰিছিলে, এইবোৰ প্ৰসংগও আছিলে। সেই গোটেই প্ৰসংগবোৰ সাঙুৰি আৰক্ষীয়ে এটা চিজাৰ তৈয়াৰ কৰিছিলে। আচলতে আৰক্ষীয়ে গোটেই তদন্ত আৰু ন্যায়ালয়ৰ ওচৰত বিশালক হাজিৰ কৰাইছিলে আৰু ন্যায়ালয়ৰ 3 দিনৰ জিম্মাত আৰক্ষীয়ে নিজৰ জিম্মাত লৈছিলে বিশালক। পৰৱৰ্তী পৰ্যায়ত
লোৱাৰ পাছত পুনৰ আৰক্ষীয়ে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে আৰু তাৰপাছতে আদালতে কাৰাবাসত ৰাখিছে বৰ্তমান বিচাৰক। একে সময়তে কিন্তু আৰু এষাৰ কথা ক'ব লাগিব যে এই যে যিটো তদন্ত প্ৰক্ৰিয়া আছিলে তাত কিন্তু ইনভেষ্টৰসকলৰ যি আচলতে এই স্কেমত ক'ৰ ক'ৰ পৰা কেনেধৰণে কোন লোকৰ পৰা বিশাল হাতে ধন লৈছিলে, বিশালৰ এই যি লগত জড়িত গোটেইকেইগৰাকী ব্যক্তি আচলতে কেনেধৰণে ধন লৈছিলে, ক'ত কি ইনভেষ্ট হৈছিলে, সেই গোটেই তদন্ত প্ৰক্ৰিয়া কিন্তু আৰক্ষীৰ হাতত এতিয়া মজুত আছে। তাত বিভিন্নজনৰ নাম সাঙুৰ খাইছিলে, কোনে ক'ত কেনেধৰণে কি ইনভেষ্ট কৰিছিলে সেই তথ্যসমূহ আৰক্ষীয়ে আচলতে চূড়ান্ত পৰ্যায়ত যেতিয়া উপনীত হ'ব চুমি বৰাক হয়তো আটক কৰা বা চুমি বৰাই নিজে আৰক্ষীৰ ওচৰত ধৰা দিয়াৰ পাছত আচলতে চুমি বৰাৰ মুখৰ পৰাও হয়তো বহু কথা আৰু ওলোৱাৰ সম্ভাৱনা আছে আৰু গোটেই স্কেমটোৰ গোটেই মুখ্য তথ্যসমূহ আৰু পোহৰলৈ অহাৰ সম্ভাৱনা আছে। এইখিনি সময়ত আৰক্ষীৰ ডিব্ৰুগড় আৰক্ষীৰ যি ডিব্ৰুগড়ৰ সদৰ থানা আছে সদৰ থানাত তৎপৰতা ব্যাপক তৎপৰতা দেখা গৈছে। একে সময়তে গুৱাহাটীতো তৎপৰতা আছে। যিকোনো সময়তে পুনৰ এবাৰ ক'ম, যিকোনো সময়তে চুমি বৰাই আচলতে ধৰা দিব পাৰে আৰক্ষীৰ ওচৰত। নিজে যিহেতু চুমি বৰাই প্ৰকাশ কৰিছে হয়তো ডিব্ৰুগড় আৰক্ষীৰ হাতত ধৰা দিব পাৰে, নহ'লে আন ক'ৰবাত। সেইবাবে ডিব্ৰুগড়ত এই তৎপৰতা দেখা গৈছে। নিশাও আৰক্ষীয়ে আচলতে পিয়াপি দি পৰিছে, গিজ গিজাই আছে ডিব্ৰুগড়ত আৰক্ষীয়ে আৰু যিকোনো সময়তে সেই ব্ৰেক থ্ৰু সেই আচলতে আৰক্ষীৰ হাতত ধৰা দিয়া চুমিৰ সেই খবৰ আমি ব্ৰেক কৰিব পাৰিম নিউজ এইটিনৰ দৰ্শকসকলক। আৰু এষাৰ কথা ক'ব লাগিব, বিশালক যি ডিব্ৰুগড়ৰ যি প্ৰবাঞ্জলী এপাৰ্টমেণ্টৰ প্ৰথমে অভিযান চলাই যেতিয়া আটক কৰিছিলে 3:30 বজাত সিদিনা, আজিৰ পৰা কেইবাদিন পূৰ্বে, সেই প্ৰথম খবৰটো নিউজ এইটিনে ব্ৰেক কৰিছিলে। তাৰ পাছত এই তৎপৰতা অন্যান্য সংবাদ মাধ্যমে আগবাঢ়ি গৈছিলে আৰু বাতৰি এইদৰে শিৰোনাম দখল কৰিছিলে। আজি যদি 10 দিনৰ বা 9 দিনৰ যদি আপুনি প্ৰতিবেদনসমূহ চাই প্ৰত্যেকটো চেনেলৰ প্ৰত্যেকখন কাকতৰ সংবাদ প্ৰতিষ্ঠানৰ অধিকাংশ কাকত চেনেলৰ শীৰ্ষত কিন্তু এইসমূহ দৃশ্য দেখা গৈছিলে। আৰু এই আৰক্ষীৰ আচলতে তৎপৰতা আমি দেখিবলৈ পাইছোঁ। আমাৰ লগত সতীৰ্থ সাংবাদিক আছে, উপাসনা আছে, উপাসনাৰ লগত আমি কথা পাতিম। উপাসনা, কি ক'ব গোটেই প্ৰসংগটো? হয় নিশ্চয়কৈ, যিহেতু ডিব্ৰুগড়ৰ কথা আমি ক'বলৈ যাওঁ, আমি ডিব্ৰুগড়ত উপস্থিত আছোঁ আৰু দেখা পাওঁ যে আৰক্ষী যথেষ্ট তৎপৰ। যি শীৰ্ষ বিষয়া হওক বা যিসকল কৰ্মচাৰী আছে সকলো আৰক্ষী তৎপৰ হৈ পৰিছে, যিহেতু যিকোনো মুহূৰ্ততে ইতিমধ্যে চুমি বৰা আত্মসমৰ্পণ কৰিব পাৰে ডিব্ৰুগড় বুলি আশা কৰিছে। যিহেতু ডিব্ৰুগড়ত কেচ ৰেজিষ্টাৰ হৈছে, সকলো তথ্য ডিব্ৰুগড়তে আছে, যাৰ বাবে এটা সন্দেহে কৰা হৈছে যে ডিব্ৰুগড় আত্মসমৰ্পণ কৰিব। কিন্তু সেয়া কিমান নিশ্চিত, যিহেতু চুমি বৰাই স্থানটো কৰি দিয়া নাই, হয়তো গুৱাহাটীতো কৰিব পাৰে, ডিব্ৰুগড় কৰিব বা অন্য ঠাইতো কৰিব পাৰে। কিন্তু সকলোৰে মনত এটাই প্ৰশ্ন, চুমি বৰা ক'ত? ইমান দিনে আপুনি যদি ছ'চিয়েল মিডিয়া চায়, আপুনি ফেচবুক হওক, আপুনি ইনষ্টাগ্ৰাম হওক, হোৱাটছআপ হওক, খুলিলে অকল এটাই সকলোৰে কথা যে চুমি বৰা ক'ত বা চুমি বৰাই কিয় এনেকুৱা কাণ্ড কৰিলে। কিন্তু চুমি বৰাৰ প্ৰতি সকলো এটা আস্থা আছিল, তেওঁ যথেষ্টখিনি ৰিলছৰ যোগেদি তেওঁ পপুলাৰ হৈছিলে, সকলোৰে মনতো সোমাই পৰিছিলে মানুহৰ মনত। কিন্তু হঠাতে এটা এনেকুৱা ঘটনা চুমি বৰাৰ বিষয়ে শুনিবলৈ পাওঁতে যথেষ্টখিনি ৰাইজ দুখিতও হৈছে। সেয়া কিন্তু আমি নহয়, ৰাইজে কোৱা কথা, কিন্তু সেই কিন্তু চুমি বৰা আচলতে আত্মসমৰ্পণ কৰাৰ পিছতহে আচলতে চুমি বৰাই বুজাব পাৰিব ৰাইজক যে কিয় এই ঘটনা সংঘটিত হৈছে বা তেওঁ সঁচাকৈ এই ঘটনাৰ লগত জড়িত হয়নে নহয়। সেয়া কিন্তু আৰক্ষীৰ আত্মসমৰ্পণৰ পিছতহে চুমি বৰাৰ তথ্যখিনি আহিব। কিন্তু তথাপিও দেখা পোৱা গৈছে ডিব্ৰুগড়ৰ দৃশ্য আমি দেখুৱাইছোঁ, সকলো ইতিমধ্যে তৎপৰতা হৈ পৰিছে, আৰক্ষী তৎপৰ হৈ পৰিছে, সমান্তৰালকৈ সাংবাদিকসকলো তৎপৰ হৈ পৰিছে যিকোনো সময়ত চুমি বৰা আত্মসমৰ্পণ কৰিব পাৰে। আমি আশা কৰিছোঁ ডিব্ৰুগড়ত কৰিলে আমি যিটো ডিজিটেল এক্সক্লুচিভ ভিডিঅ'ছ দেখাবলৈ সক্ষম হ'ম, যিটো আমি ইয়াত দিনে ৰাতি লাগি আছোঁ, আৰু সেয়াই আৰু এতিয়া হয় নিশ্চয় ক'ব লাগিব যে চুমি বৰাৰ আচলতে আটক হোৱাৰ পাছত বা চুমি বৰাই নিজে ধৰা দিয়াৰ পাছতহে কথাবোৰ পোহৰলৈ আহিব যে চুমি বৰাই এনেধৰণৰ কাণ্ড কৰিছিলে নে নাই কৰা। বিশেষকৈ ক'ব লাগিব চুমি বৰা যথেষ্ট মেধা সম্পন্ন এগৰাকী, আচলতে এটা সময়ত শিক্ষাৰ লগত জড়িত আছিলে, এখন ডিব্ৰুগড়ৰ এখন আগশাৰীৰ শিক্ষা অনুষ্ঠানত শিক্ষা গ্ৰহণ কৰিছিলে। তাৰপাছত চুমি বৰাই আচলতে সাংস্কৃতিক ক্ষেত্ৰতো নিজৰ প্ৰতিভা আছিলে, যথেষ্ট নৃত্য ইত্যাদিৰ যোগেদি যথেষ্ট প্ৰতিষ্ঠা লাভ কৰিছিলে আৰু ৰিলছৰ যোগে যথেষ্ট ভাইৰেল হৈছিলে, যথেষ্ট প্ৰতিভা সম্পন্ন আছিলে চুমি বৰা। সেইখিনি কথা কিন্তু মানিব লাগিব, সেইখিনি কথা কিন্তু ক'ব লাগিব, কাৰণ এই প্ৰতিভাৰ যোগেৰেই আচলতে চুমি বৰাই যি সাংস্কৃতিক ক্ষেত্ৰ বা অসমৰ কলা কুশলী বা বিভিন্ন চিনেমা জগতৰ আচলতে ভৰি দিবলৈ সক্ষম হৈছিলে, ক্ৰমান্বয়ে আগবাঢ়ি গৈছিলে। কিন্তু হঠাতে এনেধৰণৰ এটা ঘটনাই আচলতে চুমি বৰাৰ গোটেই জীৱনৰ যি শৈলী, নিজেই কৈছে যে চুমি বৰাই আজি মোৰ গোটেই সলনি হৈছে। এনেধৰণৰ কথাবোৰ আচলতে প্ৰাসংগিকতা আছে এইখিনি সময়ত, আৰু ডিব্ৰুগড়ৰ সদৰ থানাৰ যি তৎপৰ পৰিৱেশ এতিয়া দেখা গৈছে সেয়া লৈ আচলতে চিন্তা কৰিবলগীয়া বিষয় যে চুমি বৰাই হয়তো আজি ডিব্ৰুগড়ৰ সদৰ থানাত হয়তো আত্মসমৰ্পণ কৰিব পাৰে বা আৰক্ষীৰ ওচৰত ধৰা দিব পাৰে। অৱশ্যে এই কথাৰ নিশ্চয়তা ডিব্ৰুগড় আৰক্ষী বা অসম আৰক্ষীয়ে এতিয়ালৈকে প্ৰকাশ কৰা নাই, ক'ত কেতিয়া কেনেদৰে আচলতে চুমি বৰাই নিজৰ আত্মসমৰ্পণ বা আৰক্ষীৰ আগত ধৰা দিয়া প্ৰক্ৰিয়া সম্পন্ন কৰিব। কিন্তু আটাইতকৈ ছেনচেশ্যন আজি 10 দিনৰ অসমৰ মিডিয়াৰ আটাইতকৈ ছেনচেশ্যন আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ ইছ্যু হিচাপে বিবেচিত হৈ আছিলে চুমি বৰাৰ আৰু এই গোটেই প্ৰসংগটো, যাৰ বাবে আচলতে প্ৰত্যেকটো চেনেল প্ৰত্যেক
প্ৰত্যেকখন কাকতত আচলতে শীৰ্ষৰ স্থান দখল কৰিছিলে, শিৰোনাম দখল কৰিছিলে চুমি বৰা বিশাল ফুকনৰ এই প্ৰসংগই। অৱশ্যে পৰৱৰ্তী সময়ত আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়া আগবাঢ়িব, তাৰ পাছত দোষী কোন নিৰ্দোষী সেইসমূহ কথা ওলাব। কিন্তু এই সময়ৰ আকৌ এবাৰ ক'ম যে বিগ ব্ৰেকিং, ডিব্ৰুগড়ৰ সদৰ থানাত এতিয়া 10:30 বাজিছে। এইখিনি সময়ত আৰক্ষী তৎপৰ, নিৰাপত্তাৰক্ষী তৎপৰ, আৰক্ষীৰ শীৰ্ষ বিষয়া আজাক সঘন আজা চলিছে। চুমি বৰাই হয়তো আগন্তুক কিছু সময়ৰ ভিতৰত ডিব্ৰুগড়ৰ সদৰ থানাত হয়তো নিজকে ধৰা দিব পাৰে, নহ'লে অসম আৰক্ষীৰ কোনোবা এখন থানা বা কোনোবা অসম আৰক্ষী বা শীৰ্ষ আৰক্ষী বিষয়াৰ ওচৰত নিজকে আত্মসমৰ্পণ কৰিব পাৰে। এইখিনি মই আটাইতকৈ ব্ৰেকিং খবৰসমূহ নিউজ 18ৰ দৰ্শকসকলক মই আৰু উপাসনাই দিবলৈ চেষ্টা কৰিলোঁ।